Hello my dear students, আজি আমি ক্লাস 11 অৰ মেথছৰ কমপ্লেক্স নাম্বাৰ চেপ্টাৰটোৰ কেইটামান কোৱেশ্চন চাবলৈ গৈ আছোঁ। এই কোৱেশ্চনখিনি তোমালোকৰ নেক্সট ইয়েৰ যোনটো ফাৰ্ষ্ট ইয়েৰ পৰীক্ষা হ'বলৈ গৈ আছে তাৰ কাৰণে খুবেই প্ৰয়োজনীয়। ওকে, তো পলম নকৰি কোৱেশ্চনবোৰ চাওঁ। ফাৰ্ষ্ট কোৱেশ্চনটো চোৱা, ইয়াৰ ভেলুটো উলিয়াবলৈ কৈছে। এতিয়া আমি এইটো কনভেনচনেল ৱেটো কৰিব পাৰোঁ যদি তোমালোকে ইয়াৰ ফৰ্মুলাবোৰ জানা, ঠিক আছে। কিন্তু আমি আজি কনভেনচনেল ৱেট নকৰোঁ, আমি এই কোৱেশ্চনটো কৰিবলৈ ট্ৰিগনমেট্ৰি হেল্প ল'ম। এতিয়া তাৰ কাৰণে তোমালোকে কমপ্লেক্স নাম্বাৰৰ পোলাৰ ৰিপ্ৰেজেণ্টেশ্যন বা অইলাৰ্ছ ৰিপ্ৰেজেণ্টেশ্যন এইটো জানিব লাগিব। তো মই আশা কৰোঁ তোমালোকে এইটো সকলোৱে জানা। এতিয়া কুৱেশ্যনটো চোৱা, ইয়াত আমি আৰ্গন প্লেনৰ হেল্প ল'ম। এখন আৰ্গন প্লেন 12+5 হয়, মানে সময় এইটো পইণ্ট 12,5 আৰু 12 - 5 এইটো হয়নে। এতিয়া ইয়াৰ মডুলাছৰ ভেলুটো হ'ব 13, 5, 12 আৰু 13, ইয়াৰো হ'ব 13। যেতিয়া এই নাম্বাৰটো স্কোৱাৰ ৰুট কৰিবা তেতিয়া সময় তোমালোকে এনেকুৱা এটা নম্বৰ পাই যাবা, ঠিক আছে। এই নম্বৰটোৰ মডুলাছ হ'ব ৰুট 13 কাৰণ তোমালোকে স্কোৱাৰ ৰুট কৰিছা। আৰু এই নম্বৰটো ছাপ'জ 12+5 হয়, যোনটো আৰ্গুমেণ্ট ছাপ'জ তোমালোকে থিটা, ঠিক আছে। তো স্কোৱাৰ ৰুট কৰাৰ পিছত তোমালোকৰ হৈ যাব θ/2, ঠিক আছে। চিমিলাৰলি 12 - 5/2 যদি স্কোৱাৰ ৰুট কৰা এইটো হ'ব -θ/2, ঠিক আছে। আৰু ইয়াৰো মডুলাছটো হ'ব ৰুট 13। এতিয়া তোমালোকে গম পাইছা যে এই নাম্বাৰটো ইয়াৰ কনজুগেট হয়নে। গতিকে দুটা কনজুগেট নাম্বাৰ প্লাছ কৰিলে আমাৰ কমপ্লেক্স পাৰ্টটো কেঞ্চেল আউট হৈ যায়। এতিয়া যদি কমপ্লেক্স পাৰ্টটো কেঞ্চেল আউট হৈ গ'ল, মানে মোক কৈছে যে ছাপ'জ এই নম্বৰটো Z1 আৰু এই নম্বৰটো Z2, মই বেচিকেলি ফাইণ্ড আউট কৰিব লাগে টুৱাইচ অফ ৰিয়েল পাৰ্ট অফ Z1। এতিয়া ৰিয়েল পাৰ্ট অফ Z1 কিমান হ'ব? Z1ৰ মডুলাছ যোনটো ৰুট 13 ইনটু কছ অফ পজিটিভ ৰিয়েল এক্সিছৰ লগত যোনটো এংগল কৈছে θ/2, ঠিক আছে। এতিয়া থিটা মানে কি আছিলে? থিটা মানে আছিলে এই 12,5 পইণ্টটোৱে পজিটিভ ৰিয়েল এক্সিছৰ লগত যোনটো এংগল কৰিছে, মানে এইটো এই গোটেই এংগলটো, এইটো হৈছে থিটা, ঠিক আছে। এতিয়া মই ডাইগ্ৰামটো আকৌ বনাই দিছোঁ। এইটো ছাপ'জ 5, এইটো 12, এইটো 13, এইটো আছিলে থিটা। এতিয়া লাগে কছ θ/2। এতিয়া এই ডাইগ্ৰামটোৰ পৰা তোমালোকে জানা কছ θ/2 কিমান হ'ব? 12/13। তো হাফ এংগল ফৰ্মুলা লগাই দিয়া, 2 cos θ² θ/2 - 1 = 12/13। That means cos square θ/2 is 25/26. Okay, so cos θ/2 is 5/√26. Our angle to first quadrant পইছে, গতিকে আমি পজিটিভ ভ্যালুবিলাক লৈছোঁ। Okay, now your answer would be 2 into √13 into 5/√26, মানে √13 into √2. এইটো কেঞ্চেল আউট গ'ল, এইটো this, so your answer would be 5/2. Fine. তো এই ধৰণে তোমালোকে ট্ৰিগনমেট্ৰি হেল্প যদি লোৱা তেন্তে কুৱেশ্যনটো যদি ফৰ্মুলাটো মনতো নাই, কি ধৰণে স্কোৱাৰ ৰুটৰ ফৰ্মুলাটো সেইটো যদি মনতো নাই তেন্তে তোমালোকে কুৱেশ্যনটো কৰিব পাৰিবা। অ'কে, ফাইন। নেক্সট কুৱেশ্যনটো চোৱা। নেক্সট কুৱেশ্যনটো কি কৈছে? স্কোৱাৰ ৰুট উলিয়াবলৈ কৈছে -1ৰ। অ'কে, ঠিক আছে। এইটো তোমালোকৰ অইলাৰ্ছ ৰিপ্ৰেজেণ্টেশ্যনত পৰিব বা পলাৰ ৰিপ্ৰেজেণ্টেশ্যন পৰিব। এতিয়া আৰ্গন প্লেন ল'ম। -1 মানে কি কৈছে যে -i which one of the following is the square root of this, মানে ইয়াৰো স্কোৱাৰ ৰুট উলিয়াবলৈ কৈছে হয়নে। এইটো মানে হৈছে i, তো -i স্কোৱাৰ ৰুট উলিয়াবলৈ কৈছে। এতিয়া -i মানে ক'ত হ'ব? এইটো 0, -1 পইণ্টটো হয়নে। এতিয়া -i যেতিয়া আমি স্কোৱাৰ ৰুট কৰিম, স্কোৱাৰ ৰুট কৰিলে কি হয়? এতিয়া -i এই কমপ্লেক্স নাম্বাৰটোৰ যোনটো আৰ্গুমেণ্ট ভেলু এইটো হ'ব -90 ডিগ্ৰী হয়নে। যেতিয়া আমি এই কমপ্লেক্স নাম্বাৰটো স্কোৱাৰ ৰুট কৰি দিম তেতিয়া ইয়াৰ মডুলাছটো স্কোৱাৰ ৰুট হৈ যায়। এতিয়া ইয়াৰ মডুলাছটো 1, গতিকে 1ক স্কোৱাৰ ৰুট কৰিলে 1 পাম। আৰু যোনটো আৰ্গুমেণ্ট সেই আৰ্গুমেণ্টটো হাফ হৈ যায়। এতিয়া হাফৰ কিমান হ'ব? -90 হাফ -45, মানে আমাক এতিয়া এনেকুৱা এটা কমপ্লেক্স নাম্বাৰ লাগে যাৰ মডুলাছটো 1 আৰু তাৰ আৰ্গুমেণ্টটো হৈছে -45। এতিয়া যদি অপশ্যনকেইটা চোৱা, মডুলাছ 1 আৰু আৰ্গুমেণ্টটো -45, মানে কমপ্লেক্স নাম্বাৰটো কোনটো কোৱাড্ৰেণ্টত পৰিব? অবভিয়াছলি 4th কোৱাড্ৰেণ্টত পৰিব, ৰাইট। তো এইটোতো হ'বই নহয়, এইটো ফাৰ্ষ্ট কোৱাড্ৰেণ্ট, এইটোতো ডাইৰেক্ট একদম y এক্সিছতে পৰিছে, ৰাইট। এইটো ওপৰত পৰিছে i/√2। তো দ্য অনলি অপশ্যন লেফ্ট ইজ অপশ্যন বি। তুমি যদি চোৱা 1/√2 আৰু -i/√2 যদি ইয়াৰ মডুলাছ উলিয়াই চোৱা 1 পাই যাবা, আৰু যদি ইয়াৰ আৰ্গুমেণ্টটো চোৱা তোমালোকে পাই যাবা -45 বা -π/4। অ'কে, চ' এই ধৰণে যদি তোমালোকে পলাৰ ৰিপ্ৰেজেণ্টেশ্যন অফ কমপ্লেক্স নাম্বাৰৰ ওপৰত গ্ৰিপ ৰাখা তেন্তে কুৱেশ্যনটো অতি সহজতে কৰিব পাৰিবা। অ'কে, ফাইন। নেক্সট কি কৈছে? এইটো ভেলু উলিয়াবলৈ কৈছে। এইটো আৰু চিম্পল কুৱেশ্যন। এইটো কেনেকৈ কৰিবা? ফাৰ্ষ্টে এই দুটা কম্বাইন কৰি ল'বা, পাৱাৰটো কমন কৰি লয়। তাৰপিছত a + b * a - b, মানে a² - b², মানে 1² - i², 2 হ'ব, 2^5 is 32। অ'কে, এইটো চিম্পল কুৱেশ্যন। নেক্সট কি কৈছে? এই ইনইকুৱেলিটিটো কেন বি এক্সপ্লেইনড, মানে মেথমেটিকেলি কেন বি এক্সপ্লেইনড অনলি হুৱেন। এতিয়া দুটা কমপ্লেক্স নাম্বাৰ কেতিয়াও আমি কম্পেয়াৰ কৰিব নোৱাৰোঁ, দুটা ৰিয়েল নাম্বাৰহে আমি কম্পেয়াৰ কৰিব পাৰিম।
যদি mathematically can be explained বুলি কয় মানে এই দুটা ৰিয়েল নাম্বাৰ হ'ব লাগিব আৰু যদি ৰিয়েল নাম্বাৰ হ'বলৈ হয় তেন্তে এই ইমাজিনেৰী পাৰ্টকেইটা 0 হ'ব লাগিব মানে বি আৰু ডিটো 0 হ'ব লাগিব ঠিক আছে তো সেই কনচেপ্টটোৰ ওপৰতে এই কুৱেশ্যনটো সুধিছিলে অ'কে নেক্সট কি কৈছে product of two complex number each of unit modulus is also a complex number দুটা complex number suppose z1 z2 তোমাক কৈছে যে z1 ৰ modulus 1 আৰু z2 ৰ modulus 1 এতিয়া দুটা complex number তুমি যদি product কৰা তাহাঁতৰ যদি modulus চোৱা তেন্তে modulus কি হয় ডিস্ট্ৰিবিউট হৈ যায় মানে ইয়াৰো modulus 1 হ'ব ৰাইট of unit modulus ঠিক আছে এটো বেসিক complex number property ওপৰত সোধা question next কি কৈছে the complex number zx plus iy which satisfy the equation now এতিয়া complex number যদি তোমালোকে property বোৰ ভালকে পঢ়িছিলা তেন্তে গম পোৱা এই modulus টো আমি ডিস্ট্ৰিবিউট কৰিব পাৰিম right মানে z minus 5y is into modulus that will be equal to z plus 5y modulus এতিয়া এই বস্তুটো কি বুজায় z minus suppose w equal to এই বস্তুটো কি বুজায় suppose this is equal to r ধৰি লৈছো এই বস্তুটো বুজাব যে আৰ্গান প্লেনত w যোনটো কমপ্লেক্স নাম্বাৰ এই কমপ্লেক্স নাম্বাৰটোক চেণ্টাৰ হিচাপে লৈ আমি যদি এটা সাৰ্কেল ড্ৰ কৰোঁ এই সাৰ্কেলটো ৰেডিয়াছ হ'ব r আৰু এই পেৰিমিটাৰত পেৰিফেৰিত লাই কৰি থকা পইণ্টবোৰ হ'ব z এই বস্তুটোৱে এটা সাৰ্কেল মিন কৰে ওকে নাও এই বস্তুটোৱে কি মিন কৰিব এই বস্তুটোৱে মিন কৰিব এতিয়া যদি তোমালোকে আৰ্গান প্লেনখনত ড্ৰ কৰা minus 5 মানে পইণ্ট হ'ব ইয়াত এটো হ'ব 0,5 এটো হ'ব 0,5 পইণ্ট আৰু z plus 5 মানে কি z minus 5 মানে পইণ্টটো হ'ব 0,-5 এতিয়া z টো এটা এনেকুৱা পইণ্ট যোনটো এই দুটা পইণ্টৰ পৰা ইকুইডিস্টেন্ট হয়নে কাৰণ এটা ডিসটেন্স বুজায় মডুলাছটো ডিসটেন্স বুজায় তেতিয়াহ'লে তুমি জিওমেট্ৰি বেসিক জিওমেট্ৰি পৰা জানা যে দুটা পইণ্টৰ পৰা ইকুইডিস্টেন্ট পইণ্টবোৰ হৈছে এই লাইনডাল এই পইণ্ট দুটা জয়েন কৰা লাইনডালৰ যোনডাল পাৰপেণ্ডিকুলাৰ বাইসেক্টৰ তাহাঁতৰ ওপৰত লাই কৰি থকা পইণ্টবোৰ এতিয়া ইয়াৰ পাৰপেণ্ডিকুলাৰ বাইসেক্টৰ কোনডাল হ'ব ৰিয়েল এক্সিসডাল গতিকে দিস ওকে very basic question just diagramটো বনালে ধৰা হৈ যাব ওকে next question to কৈছে যে এটা কমপ্লেক্স নাম্বাৰ দিছে sin θ টাৰ্মছত will be real এটা ৰিয়েল বুলি কৈছে তো এইবিলাক কোৱেশ্যন কি কৰোঁ আমি সদায় ডিনোমিনেটৰটো ৰিয়েল কৰি লওঁ এতিয়া যদি আমি 3 plus 2i sin θ তাক আমি 1 plus 2i sin θ মাল্টিপ্লাই যদি কৰি দিওঁ তলতো মাল্টিপ্লাই কৰিব লাগিব এটা বেসিক এনসিআরটি কোৱেশ্যন এনে কৰিলে কি হ'ব চোৱা তলত তোমালোকৰ এটো ৰিয়েল নাম্বাৰ হৈ যাব কাৰণ 1 স্কয়াৰ মাইনাস 2i sin θ তাকে হোল স্কয়াৰ কৰিলে আমি পাম প্লাস 4 sin স্কয়াৰ θ ঠিক আছে ওপৰত নিউমাৰেটৰ থাকি যাব ৰিয়েল পাৰ্ট আৰু কমপ্লেক্স পাৰ্ট নাও ওপৰত কিমান থাকি যাব 3 to 6 আৰু 2 8 মানে 8 sin θ আৰু এফাল থাকিব -4 sin স্কয়াৰ θ এতিয়া কৈছে যে এই বস্তুটো ৰিয়েল মানে এই imaginary part to 0 হ'ব লাগিব মানে 8 sin θ ভ্যালুটো 0 হ'ব লাগিব right that means what sin θ ভ্যালুটো 0 হ'ব লাগিব এতিয়া sin θ ভ্যালুটো কেতিয়া 0 হয় when θ is n pi simple very basic okay next কি কৈছে alpha and beta are imaginary cube roots of unity okay এতিয়া unity মানে z cube যদি মই 1 লওঁ তেন্তে z এ তিনটা ভ্যালু ল'ব তাৰ ভিতৰত এটা হৈছে z equal to 1 ইটো হৈছে -½ plus I root 3/2 আৰু ইটো হৈছে -½ - I root 3/2 এটো 1 এটো ওমেগা বুলি কওঁ এটো ওমেগা স্কয়াৰ বুলি কওঁ তো কিউব রুটস অফ ইউনিটি এই বস্তুটো বহুত ইম্পৰ্টেন্ট হয় ওকে নাও কৈছে যে আলফা বিটা আর ইমাজিনাৰী কিউব রুটস অফ ইউনিটি মানে ধৰি লোৱা আলফা তোমালোকক কৈছে এটো আৰু এটো কৈছে বিটা গতিকে ওমেগাটোক আলফা বুলি কৈছে ওমেগা স্কয়াৰটোক বিটা বুলি কৈছে নাও তোমালোকক এই এক্সপ্ৰেছনটো ভ্যালুটো সুধিছে তে আলফা মানে কিমান হ'ব সাপোজ ওমেগা 4 বিটা মানে কিমান হ'ব ওমেগা স্কয়াৰ টু দি পাৱাৰ 4 মানে ওমেগা 8 আৰু 1 বাই আলফা বিটা মানে 1 বাই ওমেগা কিউব তো নাও তোমালোকে যদি 1 ওমেগা আৰু ওমেগা স্কয়াৰ যদি এই ইকুৱেশ্যনটো ৰুট হয় তেন্তে এই ইকুৱেশ্যনটোৱে এই ৰুট কেটা এই ইকুৱেশ্যনটোক স্যাটিসফাই কৰিব দ্যাট মিন্স ওমেগা কিউব ইকুৱেল টু উইল বি 1 right তো এই ভ্যালুটো 1 হৈ গ'ল নেক্সট ওমেগা কিউব যদি 1 হয় ওমেগা 4 হ'ব ওমেগা কিউব ইনটু ওমেগা মানে দিস ইজ ওমেগা টু দি পাৱাৰ 8 হ'ব ওমেগা পাৱাৰ 6 ইনটু ওমেগা স্কয়াৰ না ওমেগা কিউব যদি 1 হয় ওমেগা 6 ওমেগা টু দি পাৱাৰ 6 1 হ'ব দ্যাট ইজ ওমেগা স্কয়াৰ মানে এটো হ'ব ওমেগা স্কয়াৰ আৰু এটো হ'ব 1 ঠিক আছে এতিয়া
1 plus omega square will be always equal to 0. এইটো তোমালোকে এজ এ প্ৰপাৰ্টি মনত ৰাখিলে ভাল হয় ইয়াৰ আনসাৰটো হ'ব 0 এইটো কেনেকৈ মই তোমালোকক দেখাই দিছোঁ চোৱা তোমালোকে z cube equal to 1 তো z cube minus 1 equal to 0 এতিয়া এইটো a cube minus b cube ফৰ্মুলাত ব্ৰেক কৰা a minus b whole into a square plus ab plus b square equal to 0 এই পাৰ্টটো যেতিয়া equal to 0 কৰিবা তেতিয়া তোমালোকে পাবা z equal to 1 আৰু এই পাৰ্টটো যেতিয়া তোমালোকে সলভ কৰিবা এজ এ কোৱাড্ৰেটিক তেতিয়া z ৰ দুটা ভ্যালু পাই যাবা এটা ওমেগা আৰু এইটো পাই যাবা ওমেগা স্কয়াৰ ঠিক আছে এতিয়া এই পাৰ্টটো সলভ কৰি তোমালোকে ওমেগা এজ এ ৰুট পাইছা তো ডেফিনেটলি এই ৰুটটোৱে এই পাৰ্টটোক satisfy কৰিব লাগিব that means z ৰ প্লেছত মই যদি ওমেগা প্লেস কৰি দিও equal to 0 আমি পাই যাব লাগিব that means omega square plus omega plus 1 must be equal to 0 মানে তো this is the proof okay তো আশা কৰো কোৱেশ্চনটো বুজি পাইছা আৰু যদি ভিডিওটো ভাল পাইছা তেন্তে ভিডিওটো লাইক কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবা আমি ইন ফিউচাৰ এই ধৰণৰ বহুত কোৱেশ্চন দি যাম যাতে তোমালোকৰ 2025 ৰ হাই সেকেন্ডাৰী ফাৰ্ষ্ট ইয়েৰৰ মেথছৰ কোৱেশ্চনখনত বহুত হেল্প হয় okay see you in the next video thank you